Hello students, স্বাগতম জনাইছো আমাৰ চেনেল SD Maths ক্লাছলৈ। লাষ্ট ক্লাছত আমি পঢ়িছিলো ক্লাছ 9 অৰ চ্যাপ্টাৰ 1 তাৰ স্টাৰ্টিং খিনি পঢ়িছিলো নেচাৰেল নাম্বাৰ, হোল নাম্বাৰ, ইন্টিজাৰ্স। ওকে, আজি আমি তাৰ নেক্সট টপিক বিলাক লাইক ৰেশনাল নাম্বাৰস, ইৰেশনাল নাম্বাৰস হেবোৰ। ওকে, তো ৰেশনাল নাম্বাৰলৈ ডাইৰেক্টলি যোৱাৰ আগতে আমি জানিব লাগিব যে ফ্ৰেকশন কি হয়। আমি ফ্ৰেকশনটো আগতে বুজিব লাগিব, তাৰ পিছত আমি ৰেশনাল নাম্বাৰটো ভালকৈ বুজিব পাৰিম। Okay, so fraction, the fractional definition বুলি ক'লে যে বহুতে ক'ব যে কি part of a whole, হয়, fraction is a part of a whole, but তাৰ proper definition এইটো নহয়। proper definition টো কেনেকুৱা হ'ব? A number which can be expressed in the form P by Q, where P and Q are whole numbers and Q not equals to 0 is called a fraction. Okay, it is whole fraction or actual definition. A number which can be expressed in the form P by Q, where P and Q are whole numbers and Q not equals to 0 is called a fraction. Okay, প্ৰথমে হল যে নাম্বাৰটো P by Q ফৰ্মত এক্সপ্ৰেছ কৰিব পাৰিব লাগিব। দেন P আৰু Q কি হ'ব লাগিব? হোল নাম্বাৰ। Q এটা হোল নাম্বাৰ হ'ব লাগিব, লগতে Q এটা হোল নাম্বাৰ, কিন্তু Q টো কি হ'ব নোৱাৰিব? ই 0 হ'ব নোৱাৰিব। Q is not equals to 0. তো 0 যদি হ'ব নোৱাৰে দেন Q আমি কি বুলি ক'ব পাৰো? যে Q should be a natural number. 0 নহয় তাৰমানে ক'ব পাব 1 পা হ'ব obviously. দেন 1 Q টো কি হ'ব? Q টো আমি হোল নাম্বাৰ বুলি ক'ব পাৰো, কিন্তু হোল নাম্বাৰ বুলি ক'লে not equals to 0 কন্ডিশনটো লগত দিব লাগিব, নহলে আমি Q কি ক'ব পাৰো? নেচাৰেল নাম্বাৰ। তাৰমানে আমি দুই ধৰণে ক'ব পাৰিম। A number which can be expressed in the form P by Q, where P and Q are whole numbers and Q not equals to 0 is called a fraction. বা আমি কি ক'ব পাৰো? যে a number which can be expressed in the form P by Q, where P is a whole number and Q is a natural number is called a fraction. এতিয়া এক্সাম্পল কেইটামান চাওঁ। তো ফ্ৰেকশনৰ এক্সাম্পল কেনেকুৱা হ'ব চাওঁ। সে মই ললো 1/2। তো 1/2 ফ্ৰেকশন হয় না আমি কেনেকৈ চাম? যে আমি ডেফিনিশ্যনৰ লগত মিলাই চাম, কন্ডিশনবিলাক স্যাটিসফাই কৰিছে না সেইটো চাম। তো 1/2 P by Q ফৰ্মত আছে। দেন P টো কি হ'ব লাগে? হোল নাম্বাৰ। তো ইয়াত P হ'ল 1, 1 টো কি হয়? অবভিয়াসলি হোল নাম্বাৰ। দেন Q টো হোল নাম্বাৰ হ'ব লাগে এন্ড 0 হ'ব নালাগে। দেন Q কি আছে? 2 আছে। তাৰ মানে 1/2 কি স্যাটিসফাই কৰিছে? ফ্ৰেকশনৰ ডেফিনিশ্যন স্যাটিসফাই কৰিছে। সো 1/2 ইজ এ ফ্ৰেকশন। সেম 2/3 লিখা বা 3/4 এনিথিং এনেকুৱা লিখিলে কি হ'ব? এটা এটা ফ্ৰেকশন হ'ব। তো মই যদি অকল অনলি 0 বুলি লিখো, অনলি 0 বুলি লিখিলে ফ্ৰেকশন হ'ব না নহয়? বা অনলি 1 বুলি লিখিলে বা অনলি 2 বুলি লিখিলে এইটো ফ্ৰেকশন হ'ব না নহয়? তো অবভিয়াসলি 0, 1, 2 এবিলাকো কি হ'ব? এটা ফ্ৰেকশন হ'ব। তাৰ ৰিজনটো হ'ল যে 0 ইয়াৰ তলত একো নাই মানে কি এটা 1 আছে, এন্ড 0 টো আমি লিখিব পাৰো 0/1, আৰু 0/1 টো কি হ'ল? P by Q ফৰ্ম হৈ গ'ল। লগতে Q টো কি নহয়? 0 নহয়, 1 আছে। যে P টো 0 আছে, বাট P টো 0 হ'ব পাৰে। Q is not equal to 0, but P can be equal to 0. So 0 which is equal to 0/1 is a কি হ'ব? ফ্ৰেকশন হ'ব। It is a fraction. লগতে অকল 1 বুলি লিখিলে আমি কি লিখিব পাৰিম? 1/1। তো P by Q ফৰ্ম দুইটা হোল নাম্বাৰ, তলৰটো 0 নহয়, দ্যাট মিন্স 1 ও কি হ'ব? এটা ফ্ৰেকশন হ'ব, আৰু সেম 2 কি হ'ব? এটা ফ্ৰেকশন হ'ব। ওকে, এতিয়া যদি মই লও সে -1/2, এতিয়া -1/2 এটা ফ্ৰেকশন হ'ব না নহয়? তো হ'ব না নহয় আমি কেনেকৈ চাম? অবভিয়াসলি ডেফিনেশ্যনৰ পৰাই চাম যে P by Q ফৰ্ম হ'ব লাগে। P by Q ফৰ্ম হৈ আছে,
p to whole number হ'ব লাগে কিন্তু ইয়াত p কিমান আছে p আছে -1 -1 to whole number হয় জানো -1 to whole number নহয় এটা ইন্টিজাৰ তাৰমানে ই কি নকৰিলে আমাৰ ফ্ৰেকশনৰ ডেফিনেশনটো স্যাটিসফাই নকৰিলে তাৰমানে -1/2 ইজ নট এ ফ্ৰেকশন সে -2/3 লিখিলেও কি নহব এটা ফ্ৰেকশন নহব তাৰমানে যিকোনো এনেকুৱা যদি আগত নেগেটিভ সাইন আহি যায় আমি তাক কি বুলি ক'ব নোৱাৰো ফ্ৰেকশন বুলি ক'ব নোৱাৰো সেম যদি অকল মই -1 বুলি লিখো কি নহব এটা ফ্ৰেকশন নহয় তাৰমানে নেগেটিভ সাইন আহিলে এটো ফ্ৰেকশন নহব তো আমি কি ক'ব পাৰো যে অল ফ্ৰেকশনস আৰ বা ফ্ৰেকশনস আৰ কি অলৱেজ পজিটিভ fractions are always positive okay এটা সব অকল 0 লিখিলেও ফ্র্যাকশন হৈ আছে 1 লিখিলেও ফ্র্যাকশন হয় অকল 2 এটা ফ্র্যাকশন হয় তাৰ মানে আমি কি ক'ব পাৰো যে all whole numbers are fractions কিন্তু ইয়াৰ উল্টাটো আকৌ ট্ৰু নহয় that means all fractions are not whole numbers the converse is not true okay so all whole numbers যদি fraction হয় then obviously কি হ'ব all natural numbers are fractions all natural numbers are fractions all whole numbers are fractions all natural numbers are fractions but their converse is not true that is all fractions are not whole numbers and all fractions are not natural numbers okay so ekhine ami buji palo fractioner bikhoye etia ami jam amar main topic jundu rational number okay okay so rational number your definition fractional is not same a number which can be expressed in the form p by q where p and q are sabo fraction ot asile p and q are whole numbers kintu rational number ot ki hobo p and q are integers etwe hol fraction aru rational number major difference where p and q are integers and q not equals to 0 is called a rational number a number which can be expressed in the form p by q where p and q are integers and q not equals to 0 is called a rational number okay so example sao kenuka hoy to simojilo say 1/2 তো 1/2 ৰেশনাল নাম্বাৰ হয় না নাই তাৰ কাৰণে কেনেকৈ সাম ডেফিনিশনৰ লগত সাম যে p by q ফৰ্ম হ'ব লাগে হৈ আছে p by q ফৰ্ম p2 কি হ'ব লাগে p and q are whole numbers আৰু লগতে q2 হ'ব লাগে not equals to 0 okay তো ইয়াত p কিমান আছে 1 is a sorry p আৰু q হ'ব লাগে ইন্টিজাৰ হ'ব লাগে মই whole number বুলি কৈছিলো ভুলতে p আৰু q হ'ব লাগে integers and q not equals to 0 তো 1 to কি হয় 1 is was an integer and 2 is also an integer and 2 তলৰটো কি নহয় 0 নহয় তাৰমানে 1/2 কি হৈ আছে না rational number হৈ আছে সে মই যদি লিখো সে 2/3 obviously কি হ'ব ই এটা rational number হ'ব ওকে তো মই যদি লিখো -1/2 এটা -1/2 rational number হ'ব না নাই তো ডেফিনিশন সব p by q ফর্ম হৈ আছে p to এটা ইন্টিজাৰ হ'ব লাগে -1 ইন্টিজাৰ হয় 2 q এটা ইন্টিজাৰ হ'ব লাগে q এটা ইন্টিজাৰ এটো 0 নহয় তাৰ মানে কি হ'ল -1/2 এও rational number definition satisfy কৰিলে so -1/2 is also a rational number same -2/3 লিখিলে কি হ'ব এটা rational number হ'ব same অকল 0 যদি লিখো এটো কি হ'ব এটা rational number হ'ব কাৰণ 0/1 তলত 1 আহি গল p by q ফৰ্ম হৈ গল দেন অকল 1 লিখিলেও কি হ'ব এটা rational number হ'ব
মই যদি অকল -1 লিখো এটো কি হ'ব দিস ইজ অলসো এ ৰেশনাল নাম্বাৰ দেন -2 লিখিলো এটো কি হ'ব এটা ৰেশনাল নাম্বাৰ তো বুজি পাইছো আমি ৰেশনাল নাম্বাৰ কোনবিলাক ওকে এটা ইয়াত চাওক এই 1/2 আমি ফ্ৰেকশনো পাইছিলো না এই 2/3 এবোৰ কি হয় এটা ফ্ৰেকশনো আছিলে 0 এটা ফ্ৰেকশনো আছিলে 1 এটা ফ্ৰেকশনো আছিলে তাৰমানে কি গম পালো যে all fractions are rational numbers all fractions are rational numbers but all rational numbers are not fractions সকলোবোৰ ফ্ৰেকশন কি হ'ব ৰেশনাল নাম্বাৰ হ'ব কিন্তু সকলোবোৰ ৰেশনাল নাম্বাৰ ফ্ৰেকশন নহয় ওকে সেম আমি ক'ব পাৰো যে all whole numbers are rational numbers but all rational numbers are not whole numbers and also all natural numbers are rational numbers but all rational numbers are not natural numbers to ki gom palo je all fractions are rational numbers all whole numbers are rational numbers all natural numbers are rational numbers logote aru eta ahibo yat all integers are rational numbers এই চাৰিটা পইণ্ট মনত ৰাখিবলগীয়া all fractions are rationals all whole numbers are rationals or natural numbers are rational all integers are rationals but tar converse to true নহয় that means all rationals are not fractions all rationals are not whole numbers all rationals are not natural numbers and all rationals are not integers এই চাৰিটা পইণ্ট মনত ৰাখিবলগীয়া short question 1 marks আহিব পাৰে ওকে তো আমি rational number বুজি পালো ভালকে next বুজিবলগীয়া আমাৰ টপিক হল irrational numbers irrational numbers okay তো irrational number কোনবিলাক তো simply যোনবিলাক নাম্বাৰক আমি rational বুলি ক'ব নোৱাৰো বা rationaলত এক্সপ্ৰেছ কৰিব নোৱাৰো সেই নাম্বাৰ বিলাকে কি হ'ব irrational number হ'ব definition to এনেকুৱা ধৰণৰ a number which cannot be expressed in the form p by q where p and q are integers and q not equals to 0 are called irrational numbers এটা irrational number example কেনেকুৱা হয় তো মত ৰাখিব সব এটা বস্তু সে মই যদি স্কয়াৰ ৰুট অফ 1 লও কি পাম আনসাৰ 1 স্কয়াৰ ৰুট অফ 4 ললে কি পাম 2 পাম স্কয়াৰ ৰুট অফ 9 ললে 3 পাম and square root of 16 কি পাম 4 এনেকে গৈ থাকিব তাৰমানে চাব 1 4 9 16 এই নাম্বাৰ কেইটাৰ স্কয়াৰ ৰুট হলে আমি যেটো আনসাৰ পাই আছো এটো কি হয় এটা হোল নাম্বাৰ হৈ আছে না 1 2 আনসাৰটো কি পাইছো 1 2 3 4 এবিলো কি হয় এটা হোল নাম্বাৰ কিন্তু মই যদি স্কয়াৰ ৰুট অফ 2 লও ইয়াৰ আনসাৰটো হোল নাম্বাৰ পামনে ইয়াৰ আনসাৰ মই হোল নাম্বাৰ নাপাই কি ওলাব 1 পইণ্ট সামথিং ডেসিমেলত কিবা এটা আহিব সেম স্কয়াৰ ৰুট অফ 3 ললেও ইয়াৰ আনসাৰ আমি হোল নাম্বাৰ নাপাও বা স্কয়াৰ ৰুট অফ 5 ললেও ইয়াৰ আনসাৰটো আমি হোল নাম্বাৰ নাপাও তাৰমানে যোনবিলাক নন পারফেক্ট স্কয়াৰ নাম্বাৰ নন পারফেক্ট এই 1 4 9 16 এবিলাক হল পারফেক্ট স্কয়াৰ নাম্বাৰ 2 3 5 7 এনেকুৱা ধৰণৰ নাম্বাৰ বিলাক নন পারফেক্ট স্কয়াৰ নাম্বাৰ তো যোনবিলাক নন পারফেক্ট স্কয়াৰ নাম্বাৰ সেই নাম্বাৰ বিলাকক যদি আমি আন্ডাৰ স্কয়াৰ ৰুট লিখো দেন সেই ফৰ্মটো কি হ'ব এটা irrational number that means root 2 is an irrational number root 3 is an irrational number root 5 is an irrational number তো এটো এটা টাইপ হল irrational number আৰু irrational number কিছুমান টাইপ আছে হেবোৰ আমি পৰৱৰ্তী ভিডিও ডিসকাস কৰিম আশা কৰিছো সকলোৱে বুজি পাইছে কিবা ডাউট থাকিলে কমেন্টত জনাব কিবা ইমপ্ৰুভমেন্ট কৰিব লগা হলে জনাব আজিৰ ভিডিওটো ইমানে সামৰিছো বাই বাই